Namaskar, the Star Weaver intro here Hobatrele Abnolok Hokoloke, Swakotom Soneso. Nagalander Aroki Honsalo Proton Potter Prapodotiak, DZ Longkumaror. DZ Longkumare Duizanori Podotiak Potron Dakilgre, Zanibo Promote, Monty Hobat Bide, DZ Pir Taikune Lobo, He Bihue Alusonakra Huana Isodio, Zesto Horbatic Bihue, Red Chukunor DCP Hisape Nizukti Dipopre. 2022 আগষ্টত তেওঁ প্ৰথম সেৱা বিধিৰ ম্যাদ উকলি যোৱাৰ পিছত ছমাহৰ দ্বিতীয়টো সেৱা বিধিৰ বাবে হোৱা বিবাদৰ পিছতে লংকুমাৰে পদত্যাগ কৰিছিল আনহাতে নাগালেণ্ডৰ প্ৰাক্তন আৰক্ষী সঞ্চালক প্ৰধান তথা বৰ্তমান আইন শৃংখলা বিভাগৰ ডিজিপি ৰূপীৰ শৰ্মা হ'ব পৰৱৰ্তী সঞ্চালক প্ৰধান কলিয়াবৰত পৃথকে পৃথকে দুটাকৈ পথ দুৰ্ঘটনা সংঘটিত হয় কলিয়াবৰত বুধবাৰে পৃথকে পৃথকে সংঘটিত হয় দুটাকৈ পথ দুৰ্ঘটনা কলিয়াবৰৰ বৰালিগাঁৱৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হয় ডাম্পাৰে মহতি আনিলে এখন ৱেগনৰক সুছৰাই নি ডিভাইডাৰৰ ওপৰত উঠিল ডাম্পাৰখন প্ৰথমবী প্ৰাণৰক্ষা ৱেগনৰখনৰ সারিজন আৰোহীৰ দুৰ্ঘটনা সংঘটিত কৰি পলায়ন কৰে ডাম্পাৰখনৰ চালকে ডাম্পাৰখনৰ নম্বৰ RC07ZD210 আৰু ৱেগনৰ নম্বৰ AS1TX287 একে দিশতে আহি আছিল দুয়োখন বাহন ৱেগনৰখনৰ পিছফালে খুন্দিয়াই সুছৰাই নিয়ে ডাম্পাৰখনে মহানগৰীত দৈনিক বৃদ্ধি পাবলৈ ধৰিছে নিচাজাতীয় সামগ্ৰীৰ ৰমৰমীয়া বেহা ড্ৰাগছৰ দৰে নিচাজাতীয় সামগ্ৰীৰ হটস্পটত পৰিণত হোৱাৰ দিশে মহানগৰ প্ৰত্যেক দিনাই বিভিন্ন ঠাইৰ পৰা সমান্তৰালকৈ ড্ৰাগছ সৰবৰাহকাৰীক ধৰিবলৈ সক্ষম হৈছে মহানগৰ আৰক্ষীয়ে নেত্ৰ শক্তিহীন লোকসকলৰ বাবে আহাৰ সঞ্চাৰ সৃষ্টি কৰা বেইলি লিপিৰ উদ্ভাৱক আছিল ফ্ৰান্সৰ লুই ব্ৰেইল এই মহান যুগদ্ৰষ্টাগৰাকীয়ে কেৱল 15 বছৰ বয়সতেই সৃষ্টি কৰি উলিয়াইছিল বেইলি লিপিৰ এই শিক্ষাবিদ উদ্ভাৱকগৰাকীৰ স্মৰণত প্ৰতি বছৰেই 4 জানুৱাৰীত সমগ্ৰ বিশ্বতেই পালন কৰা হয় বিশ্ব বেইলি দিৱস ইয়াৰ সমান্তৰালকৈ গুৱাহাটী মহানগৰীৰ ছাইড ফাৰ্ষ্ট আই ক্লিনিকে উদযাপন কৰি আহিছে লুই ব্ৰেইল দিৱসৰ মাঘ বিহুলৈ মাজত মাথো 9 দিন থকা অৱস্থাত ৰাজ্যৰ বিভিন্ন প্ৰান্তত ভিন্ন সাংস্কৃতিক পৰম্পৰাৰে মাঘ বিহুক আদৰাৰ প্ৰস্তুতি আৰম্ভ হৈছে তার সমান্তরালকৈ মহাপুরুষ শ্রীমন্ত শঙ্করদেবর জন্মস্থান বটদ্রৱা সত্রর ভকত বৈষ্ণবে সম্পূর্ণ সত্রিয়া পরম্পরার ভোগালিক আদরার পর্ব আরম্ভ করেছে মাদ্রাস উচ্চ ন্যায়ালয়ত এগৰাকী মহিলাৰ আবেদন শুনানির সময়ত কয় যে এগৰাকী পিতৃ নিজৰ সন্তানৰ দায়িত্ব লোৱাৰ ক্ষেত্ৰত কর্তব্যবদ্ধ স্বামী স্ত্রীর মাজত বিবাহ বিচ্ছেদ হওয়ার পাছত সন্তানৰ লগত সাক্ষাৎকাৰৰ অধিকাৰ আৰু ভরণ পোষণৰ দায়িত্বৰ পৰা অব্যাহতি দিয়াৰ কোনো আধাৰ নাই উল্লেখ আছে মহিলাগৰাকীৰ তত্বাৱধানত থকা সন্তানৰ কোনো আৰ্থিক দায়িত্ব বহন কৰা নাছিল স্বামীয়ে স্বামীৰ পৰামৰ্শদাতাই কৈছিল যে তেওঁ নাবালক শিশুটোৰ যত্ন ল'বলৈ ইচ্ছুক নহয় মহিলাগৰাকীয়ে তেওঁক শিশুটোক সাক্ষাৎ কৰাৰ পৰা বিৰত ৰখাৰ ফলত তেওঁ অন্তৱৰ্তীকালীন কোনো দায়িত্ব পৰিশোধ কৰাৰ ক্ষেত্ৰত বিৰত আছিল ন্যায়াধীশ এছ এম সুব্ৰমণিয়ম বিচৰাধীন খণ্ড বিচাৰপীঠে শুনানিৰ সময়ত এই মন্তব্য কৰে পাকিস্তানৰ অৰ্থনৈতিক দুৰ্দশাই দেশখনৰ ব্যৱসায়িক কাৰ্যকলাপকো প্ৰভাৱিত কৰিছে দেশখনৰ প্ৰধানমন্ত্ৰী শ্বেহবাজ শ্বৰীফ নেতৃত্বাধীন চৰকাৰে এই ক্ষেত্ৰত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰে বিদ্যুৎ শক্তি সঞ্চয় কৰিবলৈ মল আৰু বজাৰসমূহ ৰাতি 8:30 বজাত বন্ধ কৰিব লাগে বুলি প্ৰতিবেদন দাখিল কৰে চৰকাৰী কাৰ্যসমূহকো 30% বিদ্যুতৰ ব্যৱহাৰ হ্ৰাস কৰিবলৈ নিৰ্দেশ দিয়া হৈছে ইয়াৰ উপৰি বিবাহ গৃহ আৰু ৰেষ্টুৰেণ্টসমূহে নিশা 10 বজাৰ ভিতৰত বন্ধ কৰিবলৈ নিৰ্দেশ দিয়া হৈছে কেবিনেটেও সংৰক্ষণ কৰিব বুলি আশা কৰা হৈছে প্ৰতিৰক্ষা মন্ত্ৰী খাজা আছিফে মংগলবাৰে ইয়াৰ জৰিয়তে দেশত প্ৰায় 62 বিলিয়ন পাকিস্তানী টকা সংৰক্ষণ কৰিবলৈ সক্ষম হ'ব বুলি আশা প্ৰকাশ কৰিছে ভাৰতীয় বিজ্ঞানীয়ে আৱিষ্কাৰ কৰিলে কৰ্কট ৰোগৰ বৈকল্পিক ঔষধৰ অণু বিশ্বৰ বিভিন্ন ঠাইত কৰ্কট ৰোগৰ গৱেষণা চলি থকাৰ মাজতে মুম্বাইৰ টাটা মৌলিক গৱেষণা প্ৰতিষ্ঠান পুনেৰ আঘাৰকাৰ গৱেষণা প্ৰতিষ্ঠান আৰু আই আই টি হায়দৰাবাদৰ বিজ্ঞানীসকলে আৱিষ্কাৰ কৰিছে কৰ্কট ৰোগৰ বৈকল্পিক ঔষধৰ অণু ৰোগীৰ শৰীৰত বিকশিত কোষত দ্ৰুত প্ৰতিৰোধৰ বাবে প্লেটিনাম ঔষধৰ সামান্যতম প্ৰযোজ্যতাৰ বাবে ইয়াক গুৰুত্বপূৰ্ণ বুলি গণ্য কৰা হৈছে যি বৰ্তমান বিভিন্ন প্ৰকাৰৰ কৰ্কট ৰোগৰ বাবে মুখ্য বিকল্প হিচাপে গণ্য কৰা হৈছে নিউজ ডেস্ক ৰিপৰ্ট দ্য ৱেষ্টাৰ্ণ ৱেভ